এয়া আকাশবাণী। বাতৰি পঢ়িছে কাবেৰী বৰা মজুমদাৰে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কৈছে যে বিজেপিয়ে দেশৰ সেৱাৰ স্বাৰ্থত ৰাজনীতি কৰি অহাৰ বিপৰীতে অন্যান্য দলসমূহে বিভাজনমুখী শাসনেৰে ভোট বেংক গঢ়াৰ লক্ষ্য লৈছে। 1947 চনত দেশ বিভাজনৰ সময়ত কৰ্টাৰপুৰ চাহিবক ভাৰতৰ সীমাৰ ভিতৰত ৰখাত বিফল হোৱাৰ বাবে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে পূৰ্বৰ কংগ্ৰেছ চৰকাৰৰ সমালোচনা কৰিছে। গুৰু গোবিন্দ সিঙৰ জয়ন্তীত সংগতি ৰাখি নতুন দিল্লীত আজি প্ৰধানমন্ত্ৰীয়ে এটা স্মাৰক মুদ্ৰা মুকলি কৰে। ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে তালাক শব্দটো তিনিবাৰ উচ্চাৰণ কৰি বিবাহ বিচ্ছেদ ঘটোৱা প্ৰথাটোৰ অৱসান ঘটোৱাৰ উদ্দেশ্যে এই বিষয়ক অধ্যাদেশখন পুনৰ জাৰি কৰাৰ প্ৰস্তাৱত অনুমোদন জনাইছে। আগন্তুক লোকসভা নিৰ্বাচনত উত্তৰ প্ৰদেশত কংগ্ৰেছ দলে অকলেই নিৰ্বাচনত অৱতীৰ্ণ হ'ব। ভাৰতে আফগানিস্তানত দেশখনৰ নিয়ন্ত্ৰণত সৰ্বাত্মক শান্তি আৰু সমন্বয়ৰ প্ৰক্ৰিয়াৰ পৃষ্ঠপোষকতা কৰিব বুলি পুনৰ উল্লেখ কৰিছে আৰু আজি বাংগালুৰুত প্ৰিমিয়াৰ লীগ বেডমিণ্টন প্ৰতিযোগিতাৰ ফাইনেলত মুম্বাই ৰকেটছ বাংগালুৰু ৰেপ্টৰছৰ মুখামুখি হৈছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কৈছে যে বিজেপিয়ে দেশৰ সেৱাৰ স্বাৰ্থত ৰাজনীতি কৰি অহাৰ বিপৰীতে অন্যান্য দলসমূহে বিভাজনমুখী শাসনেৰে ভোট বেংক গঢ়াৰ লক্ষ্য লৈছে। আজি তামিলনাডুৰ মাইলাদুথুৰাই, পেৰাম্বালুৰ, শিৱগংগা, থেনি আৰু ভিৰুধুনাগৰৰ বিজেপিৰ বুথ পৰ্যায়ৰ কৰ্মীসকলৰ সৈতে ভিডিঅ' কনফাৰেন্সিং ব্যৱস্থাৰে মত বিনিময় কৰি প্ৰধানমন্ত্ৰীয়ে এই কথা উল্লেখ কৰে। শ্ৰীমোদীয়ে কয় যে সুবিধাবাদী মিত্ৰজোঁট আৰু বংশবাদী দলসমূহে তেওঁলোকৰ নিজা সাম্ৰাজ্য প্ৰতিষ্ঠা কৰিবলৈ বিচৰাৰ বিপৰীতে বিজেপিয়ে জনসাধাৰণৰ সবলীকৰণ বিচাৰে। আগন্তুক লোকসভা নিৰ্বাচনত বিজেপিয়ে সফলতা লাভ কৰিব বুলি প্ৰধানমন্ত্ৰী মোদীয়ে আশা প্ৰকাশ কৰে। শ্ৰীমোদীয়ে কয় যে চৰকাৰৰ উন্নয়নমুখী আঁচনিসমূহ আগবঢ়াই লৈ যোৱাৰ ক্ষেত্ৰত জনসাধাৰণ আৰু বিজেপিৰ বাবে নিৰ্বাচনে গুৰুত্ব বহন কৰিছে। প্ৰধানমন্ত্ৰীগৰাকীয়ে আৰু কয় যে বস্ত্ৰ উদ্যোগৰ ক্ষেত্ৰত তামিলনাডুৰ খ্যাতি আছে আৰু সেয়েহে চৰকাৰে এই খণ্ডটোত বিকাশৰ বাবে পদক্ষেপ লৈছে। ইজ অব ডুইং বিজনেছ বা ব্যৱসায় কৰাৰ সুচলতাই কেৱল বৃহৎ কোম্পানীসমূহক লাভান্বিত কৰাটো ভুল ধাৰণা, কিয়নো ই ক্ষুদ্ৰ, লঘু আৰু মজলীয়া উদ্যোগ আৰু ব্যৱসায়সমূহকো সামৰি লয় বুলি প্ৰধানমন্ত্ৰীয়ে মন্তব্য কৰে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে 1947 চনত দেশ বিভাজনৰ সময়ত কৰ্টাৰপুৰ চাহিবক ভাৰতৰ সীমাৰ ভিতৰত ৰখাত বিফল হোৱাৰ বাবে পূৰ্বৰ কংগ্ৰেছ চৰকাৰক সমালোচনা কৰিছে। গুৰু গোবিন্দ সিঙৰ জয়ন্তীৰ লগত সংগতি ৰাখি নতুন দিল্লীত আজি দশম শিখগৰাকীৰ সন্মানাৰ্থে 350 টকাৰ এটা স্মাৰক মুদ্ৰা মুকলি কৰি দিয়া ভাষণত প্ৰধানমন্ত্ৰী মোদীয়ে এইদৰে কয়। কৰ্টাৰপুৰ চাহিব কৰিডৰ প্ৰসংগত তেওঁ কয় যে দৰ্শনাৰ্থীসকলে এই পবিত্ৰ স্থানখন বাইনকুলাৰেৰে দৰ্শন কৰাৰ পৰিৱৰ্তে কোনো ভিছা অবিহনে নিজ দেশতে দৰ্শন কৰিব পাৰিলেহেঁতেন। শ্ৰীমোদীয়ে লগতে তদানীন্তন প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধীৰ হত্যাৰ পাছত 1984 চনত হোৱা বিদ্ৰোহৰ বাবেও কংগ্ৰেছ দলক সমালোচনা কৰে। তেওঁ কয় যে কেন্দ্ৰীয় চৰকাৰে 1984 চনত আৰম্ভ হোৱা অন্যায়ৰ সময়ছোৱাৰ ন্যায় প্ৰাপ্তিৰ বাবে প্ৰচেষ্টা অব্যাহত ৰাখিছে। প্ৰধানমন্ত্ৰী মোদীয়ে কয় যে খালছা পন্থাৰ সৃষ্টিকৰ্তা গুৰু গোবিন্দ সিঙৰ মানৱীয় প্ৰমূল্যৰাজি অদম্য সাহস, বীৰত্ব, ত্যাগ আৰু নিষ্ঠাৰ কথা উল্লেখ কৰি এই আদৰ্শ অনুসৰণ কৰিবলৈ সকলোকে আহ্বান জনায়। তেওঁ কয় যে শিখ গুৰুগৰাকীয়ে সামাজিক ব্যাধিৰ বিৰুদ্ধে যুঁজ দিছিল আৰু মানৱ জাতি তথা ৰাষ্ট্ৰৰ কল্যাণৰ বাবে ত্যাগ স্বীকাৰ কৰিছিল। প্ৰধানমন্ত্ৰীয়ে লগতে গুৰু গোবিন্দ সিঙে সমাজৰ দুৰ্বল শ্ৰেণীৰ বাবে কিদৰে যুঁজ দিছিল সেই কথাও স্মৰণ কৰে। ইয়াৰ আগেয়ে টুইটাৰযোগে দিয়া এটা শ্ৰব্য বাৰ্তাত প্ৰধানমন্ত্ৰী মোদীয়ে গুৰু গোবিন্দ সিঙৰ স্বৰ্গীয় ব্যক্তিত্ব অদম্য সাহস, বীৰত্ব, ত্যাগ আৰু নিষ্ঠাৰ প্ৰতীক আছিল বুলি উল্লেখ কৰে। উল্লেখযোগ্য যে পাটনা চাহিবত আজি গুৰু গোবিন্দ সিঙৰ জয়ন্তী প্ৰকাশ উৎসৱ হিচাপে পালন কৰা হৈছে। ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে তালাক শব্দটো তিনিবাৰ উচ্চাৰণ কৰি বিবাহ বিচ্ছেদ ঘটোৱা প্ৰথাটোৰ অৱসান ঘটোৱাৰ উদ্দেশ্যে
এই বিষয়ক অধ্যাদেশখন পুনৰ জাৰি কৰাৰ প্ৰস্তাৱত অনুমোদন জনাইছে। আইন আৰু ন্যায় মন্ত্ৰালয়ৰ তৰফৰ পৰা জাৰি কৰা এখন অধ্যাদেশত এই বুলি কোৱা হৈছে যে ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে মুছলমান মহিলাৰ বৈবাহিক অধিকাৰ সুৰক্ষা অধ্যাদেশ 2019 জাৰি কৰিছে। এই অধ্যাদেশৰ দ্বাৰা মুছলমান মহিলাসকলৰ বৈবাহিক অধিকাৰ সুৰক্ষিত কৰাৰ লগতে তিনি তালাক প্ৰথাক অপৰাধ হিচাপে গণ্য কৰিব বিচৰা হৈছে। ৰাষ্ট্ৰপতিয়ে লগতে কোম্পানী সংশোধনী অধ্যাদেশ 2019 আৰু ভাৰতীয় চিকিৎসা পৰিষদ সংশোধনী অধ্যাদেশ 2019 পুনৰ জাৰি কৰাৰ প্ৰস্তাৱতো সন্মতি জনাইছে। আপোনালোকে বাতৰি শুনিছে আকাশবাণীৰ পৰা। আগন্তুক লোকসভা নিৰ্বাচনত উত্তৰ প্ৰদেশত কংগ্ৰেছ দলে অকলেই নিৰ্বাচনত অৱতীৰ্ণ হ'ব। আজি লক্ষ্ণৌত অনুষ্ঠিত এখন সংবাদমেলত সদৌ ভাৰত কংগ্ৰেছ কমিটীৰ সাধাৰণ সম্পাদক গোলাম নবী আজাদ আৰু উত্তৰ প্ৰদেশ কংগ্ৰেছ কমিটীৰ সভাপতি ৰাজ বাব্বৰে এই কথা ঘোষণা কৰে। কংগ্ৰেছ দলে দুখীয়া দলিত শ্ৰেণীৰ লোক, পিছপৰা শ্ৰেণীৰ লোক আৰু সংখ্যালঘুসকলৰ কাৰণে তেওঁলোকৰ শাসনকালত একো কৰা নাছিল বুলি ভাৰতীয় জনতা পাৰ্টীয়ে কৰা অভিযোগ শ্ৰী আজাদে খণ্ডন কৰে। তেওঁ কয় যে কংগ্ৰেছ দলে দেশত সদায় একতা সৃষ্টি কৰিছিল। আন্দামান আৰু নিকোবৰ কমাণ্ড অৰ্থাৎ এ এন চিত দুদিনীয়া ভ্ৰমণসূচীৰে প্ৰতিৰক্ষা মন্ত্ৰী নিৰ্মলা সীতাৰমন পৰ্ট ব্লেয়াৰত উপস্থিত হৈছে। এয়া প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীৰ এ এন চিত দ্বিতীয়টো ভ্ৰমণ। প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীয়ে এই ভ্ৰমণকালত সেনা বাহিনীৰ গোটটোৰ অভিযানমূলক প্ৰস্তুতি আৰু আন্তঃগাঁথনি উন্নয়নৰ সৈতে জড়িত বিষয়সমূহৰ পৰ্যালোচনা কৰিব। শ্ৰীমতী সীতাৰমনে কাইলৈ গ্ৰেট নিকোবৰ দ্বীপপুঞ্জত সেনাৰ আটাইকেইটা বাহিনীত অভিযানমূলক অনুশীলন প্ৰত্যক্ষ কৰিব। তেওঁ লগতে জোৱানসকলৰ সৈতে মত বিনিময় কৰাৰ উপৰি মেৰিট একমডেশ্যন প্ৰকল্পৰ দ্বিতীয়টো পৰ্যায় মুকলি কৰিব। ভাৰতে আফগানিস্তানৰ অৰ্থনৈতিক পুনৰ নিৰ্মাণ আৰু আফগান নেতৃত্বাধীন মালিকানাধীন আৰু নিয়ন্ত্ৰণাধীন সৰ্বাম্মক শান্তি আৰু সমন্বয়ৰ প্ৰক্ৰিয়া আগুৱাই নিয়াত পৃষ্ঠপোষকতা কৰিব বুলি পুনৰ উল্লেখ কৰিছে। উজবেকিস্তানৰ সমৰকাণ্ডত আফগানিস্তানৰ অংশগ্ৰহণেৰে অনুষ্ঠিত ঐতিহাসিক ভাৰত মধ্য এছিয়া আলোচনাত বৈদেশিক পৰিক্ৰমা মন্ত্ৰী সুষমা স্বৰাজে ভাৰতৰ স্থিতি স্পষ্ট কৰে। যুদ্ধ বিধ্বস্ত আফগানিস্তানৰ যোগাযোগ ব্যৱস্থা পুনৰ সুচল কৰি তোলাকে ধৰি বিভিন্ন আঞ্চলিক বিষয় লৈ এই বৈঠকত আলোচনা কৰা হয়। আলোচনাৰ প্ৰথম অংশত দিয়া ভাষণত শ্ৰীমতী স্বৰাজে কয় যে এই অঞ্চলসমূহ সন্ত্ৰাসবাদৰ গুৰুতৰ প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে। তেওঁ ভাৰত মধ্য এছিয়া আৰু আফগানিস্তানৰ সমাজ ব্যৱস্থা সহনশীল আৰু বহুত্ববাদী বুলি উল্লেখ কৰে। এই অঞ্চলসমূহত বাণিজ্যিক বিকাশ সুচল কৰি তুলিবলৈ আটাইকেইখন দেশে সন্ত্ৰাসবাদ মষিমূৰ কৰাৰ বাবে উমৈহতীয়াকৈ যুঁজ দিবলৈ সন্মত হৈছে বুলি শ্ৰীমতী স্বৰাজে প্ৰকাশ কৰে। আজি বাংগালুৰুৰ কান্তিৰেবা ইনডোৰ ষ্টেডিয়ামত অনুষ্ঠিত প্ৰিমিয়াৰ লীগ বেডমিণ্টন প্ৰতিযোগিতাৰ ফাইনেলত মুম্বাই ৰকেটছ বাংগালুৰু ৰেপ্টৰ্ছৰ মুখামুখি হৈছে। ভাৰতৰ শীৰ্ষস্থানীয় খেলুৱৈ কিদাম্বি শ্ৰীকান্থে বাংগালুৰুক নেতৃত্ব দিয়াৰ বিপৰীতে দ্বিতীয় স্থানত থকা সমীৰ বাৰ্মাই মুম্বাই দলটোক নেতৃত্ব দিছে। ছেমি ফাইনেলত মুম্বাই পি ভি সিন্ধু নেতৃত্বাধীন হায়দৰাবাদ হাণ্টাৰ্ছক পৰাস্ত কৰাৰ বিপৰীতে বাংগালুৰু অৱধি ৱাৰিয়াৰ্ছক পৰাস্ত কৰি ফাইনেলত স্থান নিশ্চিত কৰে। বাতৰি শেষ কৰাৰ পূৰ্বে ঘাই ঘাই বাতৰিসমূহ পুনৰ এবাৰ। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কৈছে যে বিজেপিয়ে দেশৰ সেৱাৰ স্বাৰ্থত ৰাজনীতি কৰি অহাৰ বিপৰীতে অন্যান্য দলসমূহে বিভাজনমুখী নীতিৰে ভোট বেংক গঢ়াৰ লক্ষ্য লৈছে। 1947 চনৰ দেশ বিভাজনৰ সময়ত কৰ্টাৰপুৰ চাহিবক ভাৰতৰ সীমাৰ ভিতৰত ৰখাত বিফল হোৱাৰ বাবে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে পূৰ্বৰ কংগ্ৰেছ চৰকাৰক সমালোচনা কৰিছে। ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে তালাক শব্দটো তিনিবাৰ উচ্চাৰণ কৰি বিবাহ বিচ্ছেদ ঘটোৱা প্ৰথাটোৰ অৱসান ঘটোৱাৰ উদ্দেশ্যে এই বিষয়ক অধ্যাদেশখন পুনৰ জাৰি কৰাৰ প্ৰস্তাৱত অনুমোদন জনাইছে। আগন্তুক লোকসভা নিৰ্বাচনত উত্তৰ প্ৰদেশত কংগ্ৰেছ দলে অকলেই নিৰ্বাচনত অৱতীৰ্ণ হ'ব আৰু আজি বাংগালুৰুত প্ৰিমিয়াৰ লীগ বেডমিণ্টন প্ৰতিযোগিতাৰ ফাইনেলত মুম্বাই ৰকেটছ বাংগালুৰু ৰেপ্টৰ্ছৰ মুখামুখি হৈছে। আমাৰ এতিয়াৰ বাতৰি ইমানেই।